হয়, আজি আন্তঃৰাষ্ট্ৰীয় শ্ৰমিক দিৱস। আন্তঃৰাষ্ট্ৰীয় শ্ৰমিক দিৱস উপলক্ষে মই বৰ্তমান উপস্থিত আছোঁ ৰহাত। আৰু ৰহাত যিহেতু শ্ৰমিক দিৱস উদযাপন কৰা হৈছে, সেই শ্ৰমিক দিৱসতে এগৰাকী যুৱক সমাজকৰ্মীয়ে লৈছে উল্লেখনীয় পদক্ষেপ। মই মোৰ সতীৰ্থগীয়া সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনালোঁ যুৱ সমাজকৰ্মী, ৰহাৰ যুৱ সমাজকৰ্মী উৎপল বনিয়াই গ্ৰহণ কৰিছে উল্লেখযোগ্য পদক্ষেপ। তেওঁ ৰহা পৌৰসভাৰ বিভিন্ন কৰ্মীসকলকে ধৰি বিভিন্ন ক্ষেত্ৰত নিয়োজিত শ্ৰমিকসকলক আজি সম্বৰ্ধনা জনাইছে ৰহাত। আৰু মোৰ সতীৰ্থ ইয়াৰ যি সামগ্ৰিক পৰিৱেশ, সেই পৰিৱেশ দেখুৱাই গৈছে। আচলতে আন্তঃৰাষ্ট্ৰীয় শ্ৰমিক দিৱস উপলক্ষে শ্ৰমিকসকলক এনেদৰে তেওঁ শুভেচ্ছা জনোৱা দেখিবলৈ পোৱা গৈছে। ৰহা পৌৰসভাৰ পৌৰকৰ্মীসকলকে ধৰি বিভিন্ন স্তৰৰ আচলতে শ্ৰমিকসকলক এনেদৰে আজি শ্ৰমিক দিৱসৰ উপক্ষণত তেওঁলোকে শুভেচ্ছা জনাইছে আৰু কিছু সৰু উপহাৰ শ্ৰমিকসকলক প্ৰদান কৰিছে প্ৰত্যেক বছৰে। আৰু যি বিগত বৰ্ষসমূহতো তেওঁ এই পদক্ষেপ গ্ৰহণ কৰি আহিছিল আৰু এই বছৰো তাৰ ব্যতিক্ৰম নহয়, এই বছৰো তেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰি আহিছে। আৰু মোৰ সতীৰ্থ ইয়াৰ যি সামগ্ৰিক পৰিৱেশ দেখুৱাই গৈছে আৰু মই পোনে পোনে দেখুৱাই গৈছোঁ, যিহেতু পৌৰসভাৰ কৰ্মীসকলৰ লগতে বিভিন্ন ক্ষেত্ৰৰ শ্ৰমিকসকলক বৰ্তমান যি উপহাৰ, সেই উপহাৰ প্ৰদান কৰি থকা হৈছে। মই পোনে পোনে তেওঁৰ কাষলৈ যাব বিচাৰিম, যিগৰাকী যুৱ সমাজকৰ্মী আচলতে এনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে, তেওঁৰ সৈতে এবাৰ কথা পাতিম। যিহেতু বিগত বৰ্ষসমূহতো তেওঁ এই পদক্ষেপ গ্ৰহণ কৰি আহিছিল, এইবাৰো তাৰ ব্যতিক্ৰম নহয়। আজি শ্ৰমিক দিৱস, শ্ৰমিক দিৱসৰ শুভ দিনটোত আপুনি এনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে কি ক'ব? প্ৰত্যেক বছৰে আচলতে শ্ৰমিকসকলক মই এই দিৱসটো পালন কৰি আহিছোঁ। তেখেতসকলে বিশেষভাৱে প্ৰয়োজন এটা ছাতি, যি ছাতি পশু ৰ'দৰ কাৰণে হওক বা বতাহ বৰষুণৰ কাৰণে হওক, সেইকাৰণে এটা ছাতিৰ ব্যৱস্থা প্ৰত্যেক বছৰে কৰি আহিছোঁ। আৰু তাৰ লগত সংগতি ৰাখি বিশেষকৈ পুৰুষসকলক এটা বিশেষভাৱে বস্ত্ৰ এবিধ আৰু লগতে গামোচা এখন দিবলৈ তেখেতসকলক আদৰ সন্মান কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু মহিলাসকলেও গামোচা, চেলেং আৰু লগত ছাতি এবিধ দি পেলাই আদৰ সাদৰ, কেৱল মাত্ৰ ইয়াক সন্মানহে যাচিছোঁ আমি, কোনো ধৰণৰ তেনেকুৱা বিশেষ ব্যৱস্থা কৰা নাই। যিহেতু আজি মে' দিৱস, তেখেতসকলে বহুত কষ্ট ত্যাগ কৰে আছোঁ অসমৰ কাৰণে বা আমাৰ ৰাইজৰ কাৰণে, সমগ্ৰ বিশ্বৰ কাৰণে। আৰু তথাপিও আমি কিছু ক্ষেত্ৰতে ক'ৰবাত নহয় ক'ৰবাত তেখেতসকলক সেই পাৰিশ্ৰমিক আমি দিব পৰা নাই, যিমানটো মূল্য। তেখেতসকলে কিছুমানে 8 ঘণ্টা ডিউটি কৰে, কিছুমানে 10-12 ঘণ্টা ডিউটি কৰে। ডিউটি কৰাৰ পইচাটো সেই পাৰিশ্ৰমিকৰ যি ব্যৱস্থা, তাৰ ব্যৱস্থাটোতে ক'ৰবাত নহয় ক'ৰবাত ৰখি গৈছে। আৰু এই দিনটোতে আচলতে 1886 চনত যুক্তৰাষ্ট্ৰ চিকাগোত চহৰত 11 লোক শ্বহীদ হৈছিলে, শ্ৰমিক শ্বহীদ হৈছিলে। আৰু সেই উদ্দেশ্য আগত ৰাখিয়ে সকলোতে, বিশ্বৰ সকলোতে আন্তঃৰাষ্ট্ৰীয় শ্ৰমিক দিৱস পালন কৰে আৰু এই দিৱসটো মই প্ৰত্যেক বছৰে পালন কৰি আহিছোঁ। ধন্যবাদ। এয়া আছিল যুৱ সমাজকৰ্মী উৎপল বনিয়া। ৰহা সাংবাদিক সন্থাৰ সভাপতি আছে, মই তেওঁৰ লগত কথা পাতিম। যিহেতু আজি শ্ৰমিক দিৱস, শ্ৰমিক দিৱস উপলক্ষে এগৰাকী যুৱ সমাজকৰ্মীয়ে ৰহাত এক উল্লেখনীয় পদক্ষেপ গ্ৰহণ কৰিছে, এইবাৰো তাৰ ব্যতিক্ৰম নহয় কি ক'ব? আচলতে দুমুখী স্বত্বাধিকাৰী উৎপল বনিয়াই আজি শ্ৰমিক দিৱস উপলক্ষে যি পদক্ষেপ লৈছে, সেইটো সঁচাকৈ আদৰণীয়। আমি তেওঁক এই কাম কৰাৰ কাৰণে ধন্যবাদ জনাইছোঁ। আৰু এনেকৈ শ্ৰমিক দিৱসত বিভিন্ন ক্ষেত্ৰত নিয়োজিত হৈ থকা শ্ৰমিকসকলক একগোট কৰি যেনেকৈ এইদৰে তেওঁলোকে সামান্য উপহাৰ কৰা হ'লেও এক ধন্যবাদ জ্ঞাপন কৰিলে, তাৰ বাবে মই তেওঁক সেইটো কথা জ্ঞাপন কৰিছোঁ। ধন্যবাদ। মই যদি সম্ভৱ হয় এগৰাকী বাইদেউ আছে, তেওঁক যিহেতু ইতিমধ্যে আপোনাক সন্মান জনাইছে আজি শ্ৰমিক দিৱস উপক্ষণত, কেনেকুৱা লাগিছে আচলতে? বহুত ভাল লাগিছে। ডুগডুগী স্বত্বাধিকাৰী উৎপল বনিয়ালৈ বহুত বহুত ধন্যবাদ থাকিল। আৰু তেওঁ এনেকৈ আগবাঢ়ি যাওক, ভগৱানে তেওঁক ভালে ৰাখক আৰু আগবাঢ়ি যাওক বুলি মই মনৰ পৰা কামনা কৰিছোঁ। হয়, ধন্যবাদ। ইতিমধ্যে সতীৰ্থই দেখুৱাইছে সামগ্ৰিক পৰিৱেশ। এনেদৰে বৰ্তমান আজি শ্ৰমিক দিৱসৰ দিনটোত ৰহা পৌৰসভাৰ আৰু বিভিন্ন শ্ৰমিকসকলৰ লগতে বিভিন্ন ক্ষেত্ৰত নিয়োজিত ৰহাৰ শ্ৰমিকসকলক আজি সামান্য উপহাৰৰ লগতে শুভেচ্ছা জনাইছে যুৱ সমাজ শ্ৰমিক উৎপল বনিয়াই।